আপুনি প্ৰথম যোৰহাট জিলাত ক্ষুদ্ৰ চাহ খেতি আৰম্ভ কৰিছিলে, কিমান চনৰ কথা আৰু কেনেধৰণে আৰম্ভ কৰিছিলে তেতিয়া? মই কথা হ'ল, মই প্ৰথমতে মই আমাৰ ইয়াতে স্কুল নাছিলে কোনো ওপৰত পঢ়িবলৈ, গতিকে মই চিনামাৰত পঢ়িবগৈলগীয়া হ'ল বাধ্য হৈ চিনামা হাইস্কুলত। তাকো লগ নাই, লগ নোহোৱাৰ কাৰণে মোক মা বৌয়ে এটা ল'ৰা, গতিকে এই দেউতাই দৰ্জি শিকাবলৈ লগাই দিছিলে, যে পাছত লগ এটা লৈ মই চিনামাৰাল পঢ়িছিলোঁগৈ। আৰু চিনামাৰালে প্ৰায় আমাৰ ঘৰৰ পৰা 5 মাইলতকৈও বেছি হয়। চাব যে আমাক এই চাহ খেতি সম্পৰ্কে আমাক এই স্কুলত নিশিকায় বা এই চাহ খেতিৰ বিষয়ে ৰচনা লিখিবলৈ নাহে, গতিকে কিয় মোৰ আমাৰ ধান খেতি বা মৰাপাত খেতি এইবিলাকহে আহে, এই তেনেকুৱা এটা মোৰ মনত খেলি যায়। ৰাস্তাত যাওঁতে খোজকাঢ়ি যাওঁ আৰু খেলি যায়। এই তাৰপৰা যেতিয়া মই ঘৰতো খেতিত লাগিব লাগে, খেতি নহ'লে নহ'লে উপায় নাই, মই বজাৰলৈও যাব লাগে বস্তু চস্তু বেচিবলৈ, এনেকুৱাবিলাকো কৰোঁ। বৌয়ে মোক, মোৰ মা আৰু দেউতা আগতেই ঢুকালে 1962 নে 1963 এনেকুৱাত। তাৰপৰা আকৌ মা 77 মানত ঢুকাইছে, কিন্তু তাৰ আগতে মই চাহ খেতি আৰম্ভ কৰিছিলোঁ 70 দশকত 70 দশকত। আৰু মোৰ ইউনিভাৰ্চিটিৰ পৰা 78 আৰু 79 তেওঁলোক আহিছিল, সপোন বৰুৱা আৰু তাৰ ওপৰত অমিয় নেওগ, তেওঁ দিন আছিলে, আৰু চেঞ্চেলাও আহিছিলে। তাৰমানে মোক এই আমাৰ যিজন গোলাঘাটৰ মন্ত্ৰী আছিল সোণেশ্বৰ বৰা, তেওঁ মোক এছেম্বলিটো সুনাম চুটিয়ে মোলৈ লোন পঠিয়াইছিলে। এই লোন বুলি ক'লে মই কোনো এপ্লাই কৰা নাই, কিন্তু আমাৰ এই যোৰহাট যি হেৰি এইখন কোঅপাৰেটিভৰ মেনেজাৰ আৰু এইদৰে আহি পেলাই মোক চাহ খেতিৰ মাজত তাতে লগ কৰিছে গৈ পেলাই। তেতিয়া আপুনি দেউতা, যেতিয়া আপুনি চাহ খেতি আৰম্ভ কৰিছিলে, প্ৰথম আপুনি কোনটো ফেক্টৰীত দিছিলে চাহৰ কেঁচাপাত ক'ত দিছিলে? চেনিজানত দিছিলোঁ। কিমান তেতিয়া আপোনাৰ 1 কিলো পাতৰ দাম কিমান আছিলে? তেতিয়া পাতৰ দাম মোক প্ৰথমতে তেওঁলোকে এই হেৰি দিছিলে, 2 টকাকৈ দিছিলে। মই আমি এইটো এটা কথাই জানো যে এটি কলি দুটি পাত, এইটো এটা আমাৰ লেচন। আৰু সেইমতে আমি 30 বছৰেকত 30 বাৰ বা 35 বাৰ ইমান মিনিমাম ইমানটো আমি বছৰেকত পাত ছিঙো, ইমান বাৰ ইমান বাৰ আমি ছিঙো, 30ৰ পৰা 35লৈকে ছিঙো বাৰ। কিন্তু এতিয়া সেইটো ফ'ল' কৰিব পৰা নাই, লেবাৰৰ অভাৱতো কৰিব পৰা নাই, বা তেওঁলোকে এই পাতটো বেছি হ'বৰ কাৰণে দীঘল কৰি অলপমান তোলা এটা দেখা গৈছে। দেউতা, অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, স্বাস্থ্য ঠিকে আছেনে? মোৰ স্বাস্থ্য হেৰি ঠিক, মানে বৰ বেছি দূৰলৈ খোজকাঢ়ি যাব অলপমান সাহস নকৰোঁ, এই ল'ৰাহঁতেও নিদিয়ে, গতিকে এনেই 1-2 মাইল এনেকৈ লাহে লাহে খোজকাঢ়ি যোৱা এটা অভ্যাস কৰি আছে।